নিশা বাছসমূহৰ লগত এনে কিয় সংঘটিত হয়? নিৰাপত্তা নাই নেকি বাছসমূহত? নিশা বাছত যাত্ৰা কৰাৰ আগতে আপুনিও সাৱধান হওক, নহ'লে আপোনাৰ লগতো সংঘটিত হ'ব পাৰে ভয়ংকৰ পৰিস্থিতি। এখন নিশাৰ বাছ। নিশা যাত্ৰী নমাই বাছখনৰ চালক গোলাঘাটৰ পৰা বাছখন দেৰগাঁও নাহৰণিখাত গাঁৱৰ নিজ গৃহ অভিমুখে আহি আছিল। তাৰ পাছতে তেওঁ মুখামুখি হ'ল পিষ্টলধাৰী যুৱকৰ। অভিযোগ অনুসৰি পিষ্টল দেখুৱাই পুলিন দাস নামৰ এই ব্যক্তিজনক দিলে মৃত্যুৰ ভাবুকি। দেৰগাঁৱৰ নাহৰণিখাত গাঁৱত সংঘটিত হৈছে এই ঘটনা। নিশাৰ ৰাজপথত পিষ্টলধাৰী যুৱকৰ দাদাগিৰিৰ অভিযোগ। ঘটনা বিৱৰণী অনুসৰি নিশা যি সময়ত পুলিন দাস বাছেৰে ঘৰলৈ আহি আছিল, ঠিক সেই সময়তে সন্মুখৰ পৰা আন এখন বাহন আহি আছিল। সেই বাহনখনত আছিল আকৌ অনুপম দত্ত নামৰ এজন লোক। কিন্তু দুয়োখন বাহন একে সময়তে পাৰ হওঁতেই সামান্যভাৱে ঘহনি খালে অনুপম দত্তৰ বাহনখন। তাৰ পাছতে পৰিস্থিতি অতি উত্তপ্ত। সামান্যভাৱে অনুপম দত্তৰ বাহনখন ঘহনি খাই যোৱাৰ ফলতেই বাছ চালকজনক অনুপম দত্তই দিয়ে তীব্ৰ ভাবুকি। অভিযোগ অনুসৰি অনুপম দত্তই গাড়ীৰ পৰা পিষ্টল উলিয়াই মৃত্যুৰ ভাবুকি দিলে বাছ চালক পুলিন দাসক। পুলিন দাস নামৰ এই বাছ চালকজনে অনুপম দত্তৰ বিৰুদ্ধে উত্থাপিত কৰিছে গুৰুতৰ অভিযোগ। ইতিমধ্যে সমগ্ৰ ঘটনা সম্পৰ্কে আৰক্ষীক অৱগত কৰিছে পুলিন দাসে। ইফালে আকৌ অনুপম দত্ত নামৰ পিষ্টলধাৰী ব্যক্তিজনৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে ৰাইজে। তেওঁ এইফালৰ পৰা গাড়ী লৈ আহি আছিলে, তো মই এইফালৰ পৰা আহিছোঁ, মোৰখন ডাঙৰ গাড়ী, তেওঁখন সৰু গাড়ী, তো গাড়ীখন অনুযায়ী মই এইফালে ছাইড কৰি দিলোঁ। তাৰপিছত তেখেতক মই ছাইড ডিচাইড দিছোঁ যে আপুনি আহক আহক, মোক কৈছে যে মোৰখন দামী গাড়ী লাগি যাব, তোৰখন তোৰখন চপা, বোলো মোৰ এতিয়া মোৰ দৰ্জাৰ পৰা মই দেখা পাই আছোঁ যে মোৰ গাড়ীখন বেছি চপালে যোৱা লাগি যাব, এতিয়া তেওঁ নামানে মোৰখনে চপাই থাকিব লাগে, তেওঁক মই ছাইড চাই দিছোঁ যে আপুনি আহক আহক, আপোনাৰখন নালাগে, পিছত মোক গাড়ীত ছিগনেল মাৰি আছে, লাগো লাগো বোলে, লাগো লাগো, বোলো নালাগে ন, মই চাই আছোঁ নহয়, ইয়ালৈকে আহিব নে গাড়ী ওচৰ মানুহ। তাৰপিছত ল'ৰাজন আমাৰ এই ওচৰৰে অনুপম দত্ত বুলি, তাৰপিছত মোক যা যা বুলি কৈ আছে, মই মোৰ গাড়ী কমপ্লিট গুচি গ'ল। লাষ্টত গাড়ীখন সেই সময়ত মোৰ ছেফ গাৰ্ড আছে বাম্পাৰত, পিছত সেই ছেফ গাৰ্ডডাল তাৰ বাম্পাৰ লাগি গ'ল, লাগি গ'ল, মই গাড়ীখন ৰখাই নামি আহিছোঁ, তেওঁ নামি আহিছে, নামি আহি তেওঁ মোক বুকুত ধৰিছে, হাতত ধৰিছে, কি কৰিলি কি কৰিলি, মোৰ কি কৰিলোঁ, মই আপোনাক কৈছোঁ আপুনি গাড়ীখন আগুৱাই দিলে নালাগে নহয়, মই বাৰম্বাৰ কৈছোঁ মোৰখন ইফালে নাযায় নাযায়, আপুনি জবৰদস্তি কৈছে, তাৰপিছত নামি আহিলোঁ, তেওঁ বোলে এতিয়া কি কৰিবি, মই বোলো কি কৰিম নে, এতিয়া লাগি গ'ল, কিবা এটা কৰিব লাগিব, বনাই মেলি দিব লাগিব, এইটো ৰাতি আকৌ নহয়, আপোনাৰ ঘৰ ওচৰতে মোৰ ঘৰ ওচৰতে, মইতো থাকিমে যে ৰাতিপুৱা বোলো মই আমাৰ মালিককো মাতিম, মাতি মেলি যাওঁ, কিবা এটা ডিছকাছ কৰিম, তেওঁ নামা, তেওঁ মোৰ হাতত ধৰি জবৰদস্তি গাড়ীৰ ভিতৰত ভৰাব বিচাৰিছে, মই বোলো কেলে কেলে টনাটনি কৰিছে, টনাটনি নকৰিব, তেনেকৈ তেওঁক বুজাব বিচাৰিছোঁ, তাৰমানে ক'ব নাই, লাষ্টত নোসোমোৱা দেখি তেওঁ তই মোক চিনি পোৱা নাই বুলি কৈ পেলাই লেফ্ট চাইডৰ দৰ্জাখন খুলি পিষ্টলটো দি আনিছে, মোক গুলিয়াই পেলাই টোঁৱাইছে। নাম কি, ল'ৰাটোৰ নাম কি? অনুপম দত্ত। ঘৰ ক'ত? এই ওচৰত আমাৰ লোক বুলি কয়। আপোনাৰ কি গাড়ী আছিলে? মোৰ বাছ আছিলে, তেওঁৰ ইণ্ডিভাৰ আছিলে। তাৰপিছত তেওঁ পিষ্টলটো উলিয়ালে কোনো মানুহ নাই, মই বোলো মঠত খাই আছে, নিচা জলত কিবা এটা কৰি দিব পাৰে। আপোনাৰ গাড়ী কিমান জখম হ'ল? মোৰ গাড়ী জখম নহয়। আৰু ল'ৰাজনৰ? ল'ৰাজনে বাম্পাৰটো এটা চুক তাৰমানে আকৌ নোলাই গৈছে। তাৰপিছত আৰক্ষীক জনালে? তেওঁ আৰক্ষীক পিছত জনাইছোঁ, তেওঁ বুজাব বিচাৰিলোঁ, তেওঁ নুবুজে, তেওঁ বাছখনো লৈ যায়, মোকো লৈ যায়, তেতিয়া মই কৈছোঁ আপুনি ইয়াতে মোক পিষ্টল দেখাইছে, আপোনাৰ ঘৰলৈ গ'লে যে আপুনি নামাৰিব বোলে, বোলো তোমাক মাৰিছোঁ নেকি, বোলো আপোনাক মাৰিছে বুলি কোৱা নাই নহয় মই, আপুনি ঘৰলৈ গ'লে মাৰিবও পাৰে। তাৰপিছতে বাছখন লৈ যায় তেওঁ, মই বোলো বাছখন ইয়াতে থাকক, চাবি লাগে, মোবাইল লাগে। তাৰপিছত মই মালিকলৈ মই তেওঁৰ লগতো কথা পাতে, তেওঁ বুজে তেওঁ নুবুজে। বাছত আপুনি আছিলে নে কোন আছিল? না কোনো নাই, মই অকলে আছিলোঁ। তাৰপিছত তেনেকৈ ওচৰ চুবুৰীয়া মানুহ আহিলে, মানুহতে সিহঁতি তেওঁ কৈছে যে নাহে, আহিব নালাগে আহিব নালাগে, একো হোৱা নাই একো হোৱা নাই। তাৰপিছত তেওঁ ফোন কৰি পেলাই কোনোবা এজন মানুহ মাতিলে, আকৌ তেওঁ অল্ট' এখন লৈ আহিছে,
তেওঁ অহাৰ লগে লগে আমাৰ সাহসটো পাই গ'ল, দুইজনে মিলি মোক সেই অল্টোখন উঠাব বিচাৰিছে, মই তাতে উঠালো, অঁ তিয়াগ এনেকৈ তাত উঠাব বিচাৰিছে, তাৰ মই নুঠিলোঁ, মই বোলো কেলৈ উঠিম গাড়ীত, তেনেকুৱা বুলি ক'লে কথা বতৰা পাতিলোঁ, তাৰপিছত মালিকক ক'লে তেতিয়া গাড়ীখন থানালৈ দিয়ক, তেওঁক ক'লোঁ যে আপুনি যদি নামানে আপুনিও বোলক ময়ো বোলক থানালৈ বোলক, জনালে আপোনালোকে, অঁ জনালো, তাৰপিছত আহিছিলে ছাৰ অফিচাৰ আহিছিলে, কি ক'লে, আহি পেলাই তেওঁৰ নামটো সুধিলে, মোৰ নামটো সুধিলে, বোলে কি মোক পিষ্টল উলিয়াইছিলে এনেকৈ গুলিয়াবলৈ, তাৰপিছত তেনেকৈ বোলে হেৰি কৰিব, তেতিয়াহ'লে আমি যাওঁ, বেলেগ দুটো আছে আপোনালোকে থানাত, আপুনি কি কৰিব এতিয়া, কিবা এটা কৰিব লাগিব, আপুনি ক'ৰপৰা আহি আছিলে, মই আহি আছিলোঁ গোলাঘাটৰ পৰা, তো ৰাতি হৈছে সেইকাৰণে গাড়ী লৈ আহিলোঁ, ক'ত আহি আছিলে, ঘৰলৈ আহি আছিলোঁ, এতিয়া কি কৰিব, এতিয়া কিবা এখন লিখা এখন দি থ'ব লাগিব, আপোনাৰ নাম পুলিন দাস, ঘৰ কোন জেগা, এই ওচৰতে খাটগাঁও, দেৰগাঁৱৰ পৰা অভিজিৎ বৰাৰ ৰিপৰ্ট, টাইম 8।